হ্যালো রমেশ, তুমি আহিছা নাই? ইমান দেরি কৰিছা যে, আমি ৰখি আছো হা। মই ইমান সময় ৰখি থাকিব ধৈৰ্য নাই, সোনকালে আহা। অঁ হ'ব দিয়া, সোনকালে আহা। হ্যালো মা, আমি যাবলৈ ওলাইছোঁ আৰু। অঁ আৰু দুই এঘণ্টামান সময় লাগিব, তুমি ওলাই থাকিবা দেই মা, যাওঁতে আমি তোমাকো লৈ যাম। হ'ব দিয়া, আহিছোঁ হা। দেউতা, অঁ বাবা, আমি যাওঁ দিয়া, তুমি ভালদৰে থাকিবা, আমাক আশীৰ্বাদ কৰিবা দেউতা, ভালে ভুলে যাতে আমি চহৰ গৈ পাওঁ। ভগৱানে ভাল কৰক, মোৰ আশীৰ্বাদ তহঁতৰ লগত সদায় আছে। অংকিতা বলা, মাইনা দেউতা, মই ককাক এৰি নাযাওঁ। যোৱা মাইনা, তোমাক এৰি মই কেতিয়াও নাযাওঁ। মাইনা পাগল আমি নকৰিবা। মা, আমি গুচি গলে ককা কাৰ লগত থাকিবনো? কোনে ককাক ভাত বনাই দিব? মই নাযাওঁ। যোৱা মাইনা, মই পাৰিম দিয়া, তোমালোক যোৱা মাইনা, তাত গৈ ভালদৰে পঢ়া শুনা কৰিবা, মা দেউতাৰ কথা মানি চলিবা। অ দেউতা, ককাকো লৈ বলা না। মাইনা, ইয়াৰ পাছত আহিলে ককাকো লৈ যাম দিয়া। মাইনা আহা বুলি কৈছো নহয়। অ মা, মা আমি ককাক এৰি নাযাওঁ। চুপ থাকা বুলি কৈছো নহয়। ককা, ককা। দেউতা যাওঁ দিয়া। যোৱা, মাইনাক একো কষ্ট নিদিবা, তোমালোকে নপঢ়িলেও গালি নাপাৰিবা, তাই যি বিচাৰে তাকে দিবা। ককা, অ ককা। অ মাইনা, চহৰলৈ যাবলৈ মোৰ একেবাৰে মন নাই, মই তোমাৰ লগত থাকিম ককা। মাইনা, ককাকো লৈ বলা না। মা, মাইনা আমি পিছত আহিলে লৈ যাম বলা। অ ককা, বাই বাই। অ বাই বাই বলা মাইনা। মাইনা, মই আজিৰ পৰা কাৰ লগত খেলিম? মা হ'ব দিয়া। অ কি ক'লা? অ ধুনীয়া লাগিছে আকৌ, থাকি গাঁৱত একেবাৰে ভাল নালাগে জানা, গাঁৱত থকা হ'লে মাইনাৰ ভৱিষ্যতটো কেতিয়াও আমি ভাল কৰিব নোৱাৰিলোঁ হয়। মা, অজয় অফিচৰ পৰা আহিল, হ'ব দিয়া, ৰাখো দিয়া। অজয় আহিলা? অ আহিলো দিয়া। মাইনা ক'ত? পঢ়ি আছে। বলা ভিতৰলৈ যাওঁ। অ মাইনা শুই আছে যে, এইখন কি? ককালৈ মোৰ বৰকৈ মনত পৰিছে, ককা নাথাকিলে মই নপঢ়ো। মাইনা, ককা, মাইনা কি কৰি আছা? মাইনা, মই সৌৱাতে তোমালৈ ভাত বনাই আছো ককা। ভাত বনাইছা? কাৰ কাৰণে? তোমাৰ কাৰণে আকৌ ককা। মোৰ কাৰণে? অ ককা, তুমি খাবা নেকি? খাম আকৌ। ৰবা, মই তোমাক দি আছো। দিয়া, মোৰ বৰ ভোক লাগিছে। ৰবা দেই ককা। মাইনা, মাইনা, অ মাইনা, মাইনা, মাইনা। ককা, কি হল মাইনা? তুমি যে কৈছিলা গাঁও আৰু চহৰৰ কথা। অ কৈছিলো। গাঁও আৰু চহৰ আমাৰ কাৰণে দুয়োখনে বৰ প্ৰয়োজন। মই তোমাক এই গাঁও আৰু চহৰৰ পাৰ্থক্যৰ বিষয়ে কম হা, তাতে বহি লওঁ বলা। কোৱা ককা। মাইনা, জনি জনি ইজ পাপা ইটিং সুগাৰ? নো পাপা। টেলিং লাইজ? নো পাপা। ওপেন ইয়োর মাউথ। হৈছে নে ককা? হৈছে হৈছে, ধুনীয়া হৈছে, আমাৰ ছোৱালীজনীয়ে সকলোবোৰ পাৰিছে দেই। তুমি থাকিলে মই কিয় নোৱাৰিম ককা? এ বি চি ডি ই এফ জি এইচ আই জে কে এল অ' মেন' বি এল অ' মেন' বি কিউ আৰ এছ টি ইউ ভি ডব্লিউ এক্স ৱাই জেড। ধুনীয়া হৈছে দেই ককা, ইমান সময় বজাৰৰ পৰা অহা নাই, আজি যদি তুমি মোলৈ চোলা আৰু চকলেট আনি নিদিয়া মই তোমাক নামাতোৱেই। ককা তুমি আহিলা? অ মাইনা আহিলো দিয়া। ককা, ককা তুমি মোৰ কাৰণে চোলা আৰু চকলেট আনিছা নে নাই? কে তেৰিকা, পাহৰি থাকিলো নহয়। মই তোমাক বহুত বেয়া পাইছো যোৱা, তুমি আৰু মোক নামাতিবা, তুমি বহুত বেয়া ককা।
তাইক মই আজি সারপ্রাইজ দিব লাগিব। মাইনা শুনাচোন, মাইনা চোৱাচোন মই তোমালে কি আনিছো। তুমি নামাতিবা, তুমি বহুত বেয়া ককা। মই তোমালে সব আনিছো, প্রভু আনিছো, চকলেট আনিছো। তুমি মানে এনেই মোক ফাকি কথা কৈ আছিলা ন, তার মানে তুমি মোৰ কাৰণে সঁচাকৈ চোলা আনিছা। অ আকো, মই তোমাৰ লগত ধেমালিহে কৰিছিলো মাইনা। চাওঁ ককা, এইটো দেখিছানে, ৱাও ইমান ধুনীয়া লাগিছে। আৰু চকলেট আনিছো, হে মুনাটোৰ ভিতৰতে আছে। থেংক ইউ ককা। ৱেলকাম ককা, তুমি ইমান ভাল। তোমালৈ বস্তু আনি থাকিলে মই সদায় ভাল হৈ থাকিম নহয় মাইনা। মোলৈ বস্তু আনি থাকিলে তোমাক মই সদায় ভাল পাই থাকিম। যোৱা, মই দিয়া চোলাটো পিন্ধি তুমি মাহঁতক দেখুৱাগৈ। হ'ব দিয়া ককা। মাইনা তুমি মোৰ ওচৰলৈ ঘূৰি আহা। মাইনা মাইনা মাইনা, অ ককা তুমি কেতিয়া আহিলানো? মই এতিয়া আহিছো মা। মোলৈ কি আনিছা? তোমালৈ মই বহুত বস্তু আনিছো মা। মই ভাল পোৱা চকলেটটো আনিছানে ককা? অ আনিছো। আৰু নতুন ফ্ৰক? তোমালৈ মই নতুন ফ্ৰকো আনিছো। তুমি ভালে আছানে? তোমালৈ মোৰ সদায় মনত পৰি থাকে জানা ককা। মোৰো তোমালৈ বহুত মনত পৰি আছিল অ মাইনা। ককা তুমি আৰু নাযাবা দেই, এতিয়া মই তোমালৈ অনা ফ্ৰক আৰু চকলেট দিম দেই। দিয়া ককা, দিয়া ককা, মোৰ চকলেটটো দিয়া, মোৰ নতুন ফ্ৰকটো দিয়া। দিয়া না ককা, ককা ককা ককা। মাইনা ও মাইনা, কি হৈছে তোমাৰ? হা মা, ককা মোৰ ওচৰলৈ আহিছিল জানা। ককা হঠাতে কৰবালে গুচি গ'ল। মাইনা তুমি ককাৰ কথা বাদ দিয়া, অনৰ্থক কিছুমান কিয় চিন্তা কৰি থাকা? সেইকাৰণে তুমি সপোনত দেখা। মোক ককাক লাগিব, মোক ককাৰ ওচৰলৈ লৈ বলা না মা। মাইনা তুমি কিন্তু মোৰ হাতৰ পৰা কুট খাবা। আমি যে বেলেগ। অ মাইনা এতিয়া তুমি পঢ়ি থাকা কৈ যোৱা, কিন্তু ককা এসপ্তাহৰ পিছতে আমাৰ ঘৰলৈ লৈ আহিম দেই। থেংক ইউ দেউতা, এতিয়া মই যাওঁ দেই পঢ়োগৈ। তুমি মোৰ বহুত ভাল দেউতা। এবছৰেই হল, বছৰটোত মাত্ৰ তিনিবাৰহে ফোন কৰিছে। মই কি খাইছো কি পাইছো সিহঁতৰ এনেকৈ এবাৰো মনত পৰা নাইনে? পেঞ্চনৰ পইচা কেইটা নোহোৱা হলে মোৰ অৱস্থাটো কি হল হয় বাৰু? মই আজি নিজেই ফোন এটা কৰো, কি জানি সিহঁতে ৰিচিভ কৰিব পাৰে। 1 2 3 4 5 6 7 অহ মই গেছত গাখীৰ বহাই থৈছিলো নহয়, পাহৰিলোৱে। মাইনা বহাচোন দেই, মই আহি আছো। অ মা, 8 9 10 11 12 13 14 15 তুমি ভালে আছানে? অ ককা, তোমালৈ মোৰ বহুত মনত পৰি আছে। তোমালোকৰ ঘৰলৈ যাম দিয়া। অহা সপ্তাহত নহব ককা, তুমি আজি আহিব লাগিব। মাইনা মই গলে তোমালৈ নতুন চোলা লৈ যাম দেই। ককা আজি আহা না। তুমি নাহিলে আজি মই ভাত নাখাওঁ, মই তোমালৈ ৰৈ আছো, তুমি আহা ককা। মাইনা কোনে ফোন কৰিছে? মাইনা
শহুৰ দেউতাই আকৌ কিয় ফোন কৰিছে? কিমান কৈছো ইয়ালৈ ফোন নকৰিব বুলি, তথাপি নুশুনে, ফোন কৰিয়ে থাকে। বৰ নিলাজ দেই, তুমি তেনেকৈ কিয় কৈছা মা? তুমি চুপ থাকা। হেল্লো বোৱাৰী, শুনি আছে মানে, কাটি দিওঁ। ককা, অ শিখা মাইনা, তোমাক আমাৰ ককাই মাতিছে। কিয় মাতিছে নো? আজি তোমাৰ লগত হেনো একেলগে ভাত খাব। হয় নেকি? অ ককা, পিছে ককা মনোহত আৰু গাঁৱলৈ নাহে নেকি? এবাৰ গাঁতৰ পৰা ওলোৱা কিছু সেই গাঁতত আৰু দ্বিতীয়বাৰ নোসোমায়ো শিখা মাইনা। মোৰ তাইলৈ খুবকে মনত পৰিছে ককা। তাইক চাবলৈ হলে তুমি চহৰলৈ যাব লাগিব। তুমি জানো চহৰলৈ যাবলৈ পাৰিবা? নোৱাৰো ককা। ক'ত পাৰিবা মাইনা? আজি মই অতদিনে নাতিজনীক চাবলৈ চটফটাই আছো, তথাপি মই চহৰলৈ যাব পৰা নাই। ককা, অজয়। অ কোৱা। তোমাৰ দেউতা আকৌ ইয়ালৈ কি আহিব? কিয়, মোৰ দেউতাকে ইয়ালৈ আহিব নোৱাৰে নেকি? সেইটো কথা নহয় অজয়। কি কথা নহ'লে? মাইনাই ককায়েকক দেখা পালে বহুত পাগলামি কৰে। এয়া পাগলামি নহয়, ককাক নাতিনীয়েকৰ এৰিব নোৱাৰা বেথা। কোনোবা আহে আহি থাকক, কিন্তু মই ইয়াত নাথাকো। মই মাৰ ঘৰলৈ যামগৈ মাইনাক লৈ। তুমি মোক বাধা দিবলৈ চেষ্টা নকৰিবা। মাইনা। অ দেউতা। ক'ত যোৱানো তাকো এইখিনি সময়ত? মায়েহে কৈছে ওলাবলৈ। ক'ত যোৱানো? মামাহঁতৰ ঘৰলৈ আকৌ। মাইনা কিয় যোৱা আজি? মাহঁতৰ যে ককা, মামা ককা, তেখেতৰ বোলে আজি বাৰ্থডে। অ সেইকাৰণে আজি ককা আহিব নহয়? হয় নেকি? তেতিয়াহ'লে মোক কিয় কোৱা নাই? কিয়, মায়ে কোৱা নাই নেকি? নাইতো কোৱা। মাইনা আহা। মা, আজি বোলে গাঁৱৰ ককা আহিব। তোমাক কোনে ক'লে? মোক দেউতাই কৈছে। অজয়, তুমি আকৌ মাইনাৰ আগত এইবোৰ কথা কিয় ক'লা? আৰে ইমান দিনৰ মূৰত তাইৰ ককাক আহিব, আৰু মই কেনেকৈ নোকোৱাকৈ থাকিব পাৰোঁ হা? যিজন ককাকৰ কাৰণে মাইনা আজি বলিয়া, যিজনী নাতিনীৰ কাৰণে আজি এবছৰে দেউতা সুখেৰে ভাত খাজো খাব পৰা নাই, সেইজন মানুহক চি। ককা আহিলে মই মামাহঁতৰ ঘৰলৈ নাযাওঁ। মা, তুমি অকলেই যোৱাগৈ। অজয়, তুমি কথাবিলাক কওঁতে অকণমান চাই চিতি ক'বা। মই বহুত সহ্য কৰিলোঁ, আৰু ইয়াতকৈ যদি পত্নীৰ কথামতে উঠা বহা কৰোঁ তেতিয়াহ'লে মোৰ দেউতাক অপমান কৰাৰ দৰে হ'ব, মোৰ পুৰুষত্বক বেমানি কৰা হ'ব। অজয়, তুমি মোক আজি এনেকৈ কৈছা? নক'লোহেঁতেন যদি মোৰ দেউতাক নিজৰ দেউতা বুলি জ্ঞান কৰি দেউতাকৰ প্ৰতি কৰিবলগীয়া কৰ্তব্যখিনি তুমি কৰিলাহেঁতেন তেতিয়াহ'লে নক'লোহেঁতেন। আৰে তুমি কিয় নবুজা, মোৰ দেউতাৰ জন্মদিন কাৰণেহে মই যাবলৈ ওলাইছো। কিন্তু মোৰ দেউতাওতো প্ৰথমবাৰৰ কাৰণে ইয়ালৈ আহিব, নিজৰ নাতিনীয়েকৰ ঘৰলৈ আহিবলৈ বিচাৰিছে, আৰু তুমি বোৱাৰী হিচাপে কি কৰিব লাগিছিল আৰু তুমি কৰিছা কি? মাইনা বলা। দেউতা, হোৱা ককা আহি আছে। তোমাৰ ককা আহি গ'ল। ককা। মাইনা, কিমান দিনৰ মূৰত যে তোমাক দেখা পাইছো। মোৰো তোমালৈ বহুত মনত পৰি আছিলে ককা। এতিয়াৰ পৰা মই আৰু তোমাক যাবলৈ নিদিওঁ। দেউতা, নিদিওঁ দেই যাবলৈ। হ'ব দিয়া। অ দেউতা, ককা আজিৰ পৰা আমাৰ লগতে থাকিব। অ মাইনা, আমাৰ লগতে থাকিব। দেউতা, মাইনাক লৈ পেলাই তুমি ভিতৰলৈ যোৱাচোন, মই গৈ আছো। মই বেগটো লৈ যাম, তুমি যোৱা, দেৰি নকৰিবা। আহা, ঠিক আছে দিয়া, ব'লা মাইনা। দেউতা আজিৰ পৰা আমাৰ লগত থাকিব, কাৰণ দেউতাই মোক ডাঙৰ মানুহ কৰিছে, আৰু পুত্ৰ হিচাপে দেউতাক আনন্দত ৰখাটো মোৰ দায়িত্ব। গতিকে দেউতাক আজিৰ পৰা মই কোনো দুখ পাবলৈ নিদিওঁ। বা বা, ক'ত আছ বা? ভাইটি, তই? অ বা, ইমান দিনৰ মূৰত আহিছ তই, আহচোন বহি। হ'ব দে, মই বহিম। মাইনাহঁত ক'ত গ'ল? আছে আছে। মাইনা, মাইনা। মা, এয়া কোন? মই তোমাৰ মামা আপু। মোৰ দেখোন মামাই নাই। আছে, তুমি ভাবি লোৱা আজিৰ পৰা এওঁৱেই তোমাৰ মামা, তুমি মামা বুলি মাতিবা। মই ভাইটি পাতি লৈছো। ঠিক আছে বাৰু দিয়া। হেল্ল' মামা। হেল্ল', তুমি আৰু মই বহুত খেলিম দেই, ব'লা আমি সৌটো ৰুমত যাওঁ। ঠিক আছে ব'লা, মোৰো কোনো লগ নাই খেলিবলৈ, তুমি যদি মোৰ লগত খেলা মোৰ বহুত ভাল লাগিব মামা। খেলিব খেলিব, কেনে খেলিব। ঋতিকেশ, যোৱা আকৌ।
অঁ ঠিক আছে। শুনাচোন, মই যাবলৈ ওলালো আৰু তিনি বছৰৰ কাৰণে, তুমি মাইনাক চাবা। ঠিক আছে দিয়া। আৰু শুনা, সেই ল'ৰাটো কোন? মই ভাইটি পাতি লৈছো, তুমি ক'ব নালাগে দিয়া, সি বহুত ভাল ল'ৰা। চাবা, কিন্তু আজিকালি জাকে তাকে বিশ্বাস কৰিব নালাগে। নহয় দিয়া, সি বহুত ভাল ল'ৰা। তুমি কেনেকে প্ৰমাণ পালা সি যে ভাল? মই তোমাক কথাটো কৈ থৈ দিলো, আজিকালি কাকো বিশ্বাস নকৰিবা। আৰু দেউতাকো চাবা। চিন্তা কৰিব নালাগে দিয়া, মই দেউতাক নাচালে কোনে চাব? আগৰ দৰে মই নকৰোঁ নহয়। এতিয়া মই সকলোবিলাক কথাহে বুজি পালোঁ। মোৰ গাত বহুত ভুল আছিলে, মই আচলতে দেউতাক বেয়াকৈ ক'ব নালাগিছিল। হ'ব দিয়া, তুমি নিশ্চিন্ত মনেৰে যোৱা। অঁ ঠিক আছে, বাই। বাই। মই ইহঁতকেইটা কিবা এটা বনাই দিওঁ খাবলৈ। আজি বহুত শোৱা হৈ গ'ল, তাইক মাতি থৈ আহিছিলোঁ, আহে বা নাহে, নাহিলে নাহিলে কি হ'ব? মামা? অহ, তুমি আহিলা? অহ মামা, আমি খেলিব লাগিব নহয়, সেইকাৰণে আহিলোঁ। আমি আজি বেলেগ এটা খেল খেলিম দেই। অহ মামা, মামা, এইটো এইটো কেনেকুৱা খেল? কিন্তু ককাই মোক কৈছে এনেকৈ লাৰিব নালাগে বুলি। কি হ'ব, একো নহয়। তুমি বহুত বেয়া, মই বুজি পালো। মায়ে মোক শিকাইছে গুডটাচ আৰু বেডটাচৰ কথা। মায়ে কৈছে এনেকৈ লাৰিলে সেইটো মানুহ বেয়া, মানে তুমি বেয়া। অঁ মই বেয়াই। মোক কৈছোৱা কোনোবাই, মোক কৈছোৱা। এতিয়াতো মোৰ কবলৰ পৰা কোনেও নিব নোৱাৰে। এইজনী দেখোন মৰিয়ে থাকিলে, কি হ'ব এতিয়া? ঋতিকেশ, তই কি কৰিলি? হা, কি কৰিলি তই? কি কৰিম এতিয়া মই, কি কৰিম এতিয়া? বডিটো নি পেলাই ক'ৰবাত পেলাই দিব লাগিব। আমাৰ ঘৰৰ পিছফালে থকা মাটিখিনিতে পুতি থ'বগৈ, ইয়াত কোনো নাহে আৰু কোনেও বিচাৰি নাপাব। সকলোবোৰ হৈ গ'ল, আনকি আনকি তেজবোৰো মচিলোঁ। আৰু কিবা প্ৰমাণ আছে নেকি? চা, সোনকালে চা ঋতিকেশ, নহ'লে তই এতিয়া বৰ বেয়াকৈ ফচিবি। এইটো দেখোন তাইৰ পুতলাটো, পুতলাটো কি কৰোঁ, ইমান ধুনীয়া পুতলা। এই পুতলাটো নি পেলাই মই ৱাৰ্ডৰবৰ ভিতৰতে সোমোৱাই থওঁ, বৰ মৰম লাগিছে। ৰাতি 9টা বাজিলে আহি এতিয়ালৈকে মাইনা ঘৰলৈ অহা নাই যে, কিয় অহা নাই বাৰু? মই ঋতিকেশকে ফোন এটা কৰি চাওঁ, ৰিচিভ কৰা নাই যে। হেল্ল' হেল্ল' ভাইটি। অঁ বা, কোৱাচোন কি হ'ল? দেখোন মই যাব নোৱাৰো এতিয়া। হ'ব দিয়া, মই ফোন ৰাখিছো, মই একেটালে ফোন এটা কৰি দিওঁ। মই কালিলৈ ঘৰলৈ গৈ আছো, তুমি কাম এটা কৰা, তুমি পুলিচৰ ওচৰত যোৱা, সোনকালে যোৱা। হ'ব হ'ব, তুমি চিন্তা নকৰিবাচোন, আমি বাৰু কি কৰিব পাৰো চাওঁ। কিন্তু ঋতিকেশ নিজৰ মোমাইক নহয়, মই পাতি লোৱা ভাইটিহে আছিলে। হয় নেকি? আজিকালি কাকোৱে বিশ্বাস কৰিব নোৱাৰি, তুমি কথাটো গম পাইছানে? আমি বিচাৰোঁ সেইটো নহওক বাৰু, কিন্তু আমি এবাৰ সোধপোচ কৰিবই লাগিব তেখেতক। হয় হয়, ময়ো যাম আপোনাৰ লগত। মোৰ মাইনাজনী ক'ত আছে বাৰু, কেনেকৈ আছে? ৰিমি, আহাচোন মোৰ লগত।
হয় স্যার। আমি এটা কেসলে যাব লাগিব, সোনকালে বলা। এখেতৰ ছোৱালীজনী বোলে হেৰাইছে, কালিৰ পৰা ঘৰতে নাই। তেনেহলে সোনকালে বলক। ছোৱালীজনী কেইবছৰ হৈছে? ছয় বছৰ স্যার। ঠিক আছে, বলা সোনকালে। রিমি বলা, ভিতরের পর চেক করে আহ। অটো কি ঘরতে আরামত বহি টিভি চাই আছে? তোর এখন মুম্বাই যাব বলি কইছিলি, ই কতো যোয়া নাই, ই মিছা পাকি দিছে, কাণ্ড ইয়ে কৰিছে। ভাইটি তই কৰিছ নেকি কিবা মাইনার লগত? বা তুই মোক বিশ্বাস নকৰ নেকি? হা, মই মাইনার লগত কি কৰিম? ভিতৰত আছে মানে নহয় জানো? কি কৰিছিলি তই সোনকালে কবি নে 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 আমি উলিয়াব লাগিব। সোনকালে ক, নহলে তোর হাত ভৰি সব ভাঙি দিম। কবি নে? কম ম্যাডাম, মোক এৰি দিয়ক, মোক নামাৰিব আৰু। ম্যাডাম, এইটো মাইনাৰ পুতলা, মাইনাৰ জন্মদিনত ককায়েকে মৰমতি দিছিলে। মাইনাক ইয়ে কিবা কৰিছে, সেইখিনি মোক বাৰে পুতি কৈ গৈছিলে যে অচিনাকি মানুহক তুমি ইমান বিশ্বাস নকৰিবা। কিন্তু মই বিশ্বাস কৰি বহুত ডাঙৰ ভুল কৰিলো। মাইনা অহাৰ দিনাখন মই বহুত বেছি ড্ৰিংকছ কৰি আছিলো আৰু মাইনা আহিছিলে আৰু আৰু ছাৰ মই মই সংজ্ঞা হেৰুৱাই মই তাইৰ লগত ৰেপ কৰিলি। হয় ছাৰ, নিশ্চয় হব, তুমি চিন্তা নকৰিবা, কাৰণ মোৰো ঘৰতে জনী কন্যা সন্তান আছে, চাৰি বছৰ। তাইক ৰেপ কৰি তাই মৰি থাকিলে। তাৰপিছত আমাৰ আমাৰ পুৰণা ঘৰটোৰ পিছফালে তাইক পুতি থৈ দিছিলোঁ। শেষ কৰি পেলালি তই, চব শেষ কৰি পেলালি। পুতলাটো চাগে তোৰ পেলাই দিব সত নগ'ল, নহয় জানো? কবিনে? হয় ছাৰ, মই ভাবিলোঁ দলটো মোৰ ৱাৰ্ড্ৰবতে সজাই থ'ম, কিন্তু কেনেকৈ পালে জানো তাই? মইতো ৱাৰ্ড্ৰবটো খুলি থোৱা নাছিলোঁ। ভগৱানেও বিচাৰিছে দোষীৰ শাস্তি পোৱাটো, গম পালি? তহঁতৰ নিচিনা পাপীবোৰ জীয়াই থকাৰ অধিকাৰ নাই, বল। তহঁতক মই আগৰ পৰাই কৈ আছিলো, তহঁতে মোৰ কথা একেবাৰে মনে নাছিলি। মোৰ মাইনাজনী ঘৰ পৰা বিচাৰি পাম। তাই আহি কৈছিলে, ককা মই আহি তোমাৰ পৰা সাধু শুনিম, কিন্তু সাধু শুনিব নাপালেও মোৰ বুকুখন বৰ্গ বিষাইছে, মোৰ কি হৈছে? দেউতা, দেউতা, দেউতাৰ কিবা এটা হৈছে, আমি সোনকালে হস্পিটেল লৈ যাব লাগে, ব'লা। দেউতা, মাইনাও গুচি গ'ল আৰু এতিয়া তুমি,
মাইনা কম মৰম কৰিছিলে নে মাইনাৰ জীৱটো, সেইকাৰণে চাগে